আজি আমি এই মাল্টিমিটাৰটো শিকিম কেনেদৰে ইউজ কৰিব লাগে কি ফাংচনছ আছে যদি কোনোবা ইলেক্ট্ৰনিক্সৰ কাম কৰি ভাল পায় ইলেক্ট্ৰনিক্স হবি হয় বা কোনোবাই ৰিপেয়াৰিং কৰিব বিচাৰে কিবা তেনেকুৱা যাৰ মানে এইবিলাকৰ প্ৰতি ভাল লাগে মানে কাম সাম কৰি ইলেক্ট্ৰনিক্সৰ কামবিলাক কৰি ভাল লাগে সেই সকলৰ বাবে এই ভিডিঅটো সকলোতকৈ বেছি গুৰুত্বপূৰ্ণ লগতে কিছুমান সায়েন্সৰ ষ্টুডেণ্টক কেতিয়াবা প্ৰেক্টিকেল কৰিব লাগে ফিজিক্সৰ প্ৰেক্টিকেল তেতিয়াও এই মাল্টিমিটাৰটো শিকাটো খুব বেছি গুৰুত্বপূৰ্ণ হয় গতিকে আহকচোন আমি এই মাল্টিমিটাৰটো কেনেদৰে ব্যৱহাৰ কৰে আমি ভালদৰে চাওঁ যদি কাৰোবাক মাল্টিমিটাৰ লাগে তেনেহলে ভাল মাল্টিমিটাৰ এটাৰ লিংক মই দি থৈ দিম হেতুৰ পৰা গৈ কিনিব পাৰে এই মাল্টিমিটাৰটো কেনেদৰে ইউজ কৰিব লাগে প্ৰথমতে যদি আমি চাওঁ ইয়াত কেইটামান হোল দেখা পাম তিনিটা হোল থাকিব ইয়াত এনেকুৱাকে এই দুডালক কোৱা হয় প্ৰপছ আৰু ইয়াত অকণমান মই মডিফিকেশ্যন কৰি লৈছোঁ একচুৱেলি ইয়াত আগৰ ফালে মই বেছি জুম কেতিয়াবা মানে বেছি জুম মানে প্ৰয়োজন হয় বেছি যদি একদম মাইনৰ বস্তু যদি আমি এনেকৈ চাওঁ এনেকৈ তেতিয়া এনেকুৱা বেছি জুমৰ প্ৰয়োজন হয় সেইকাৰণে মই দুটা এক্সট্ৰাকৈ মডিফিকেশ্যন কৰি লৈছোঁ আচলতে এইটো আপোনাৰ নিজৰ কথা আৰু কেনেকুৱা কৰিলে এডালক কোৱা হয় প্ৰপছ এই দুডালক ইয়াত তিনিটা ফুটা থাকিব মানে হোল থাকিব ইয়াত তিনিটা থাকিব এটা কমন বুলি লিখা থাকিব কমনত সদায় থাকিব ব্লেকডাল কমনত আমি ইউজ কৰিম সদায় ব্লেক হৈ গ'ল যিডাল ৰঙা থাকিব ৰঙাডাল কিছুমান কণ্ডিশ্যনত ইয়াত থাকিব আৰু এটা কণ্ডিশ্যনত ইয়াত থাকিব ইয়াত লিখা আছে 10 এম্পিয়াৰ যদি আমি হেভি কাৰেণ্ট কেতিয়াবা জুখিব লগা হয় হেভি কাৰেণ্ট মানে 10 এম্পিয়াৰ মানে 10 এম্পিয়াৰটো বহুত হেভি কাৰেণ্ট হয় তেতিয়া প্ৰপছডাল ইয়াত আহিব তাৰ বাহিৰে যিকোনো কণ্ডিশ্যনত নৰ্মেল কণ্ডিশ্যনত বাকি আমি যিমান কাম কৰিম প্ৰপছডাল ইয়াত থাকিব ক্লিয়াৰ কমন সদায় মাজত থাকিব ব্লেকডাল কমন হয় আৰু মেক্সিমাম কণ্ডিশ্যনত ৰঙাডাল থাকিব ৰঙা প্ৰপছডাল থাকিব ইয়াত য'ত লিখা আছে ভোল্ট ওম এম্পিয়াৰ এইবিলাক লিখা আছে আৰু ইয়াত লিখা আছে এই ৰঙাডালেৰে মেক্সিমাম আমি 600 ভোল্ট জুখিব পাৰিম আৰু 500 মিলি এম্পিয়াৰ কাৰেণ্ট মেক্স জুখিব পাৰিম 500 মিলি এম্পিয়াৰৰ ওপৰত যদি কাৰেণ্ট জুখিব লগা হয় তেনেহ'লে আমি এডাল চেঞ্জ কৰি আমি ইয়াত লগাব লাগিব পাৰফেক্ট এতিয়াৰ কাৰণে আমি ইয়াতে লগাম এই দুডাল আমি এনেদৰে ৰাখি দিলোঁ এতিয়া প্ৰথম কথা হ'ল আমি মাল্টিমিটাৰটো অন কৰিম অফ কণ্ডিশ্যন আছে আমি অন কৰিম অন কৰাৰ লগে লগে আপুনি যিফালে এফালে দিলেই অন হৈ যাব অফ কণ্ডিশ্যনৰ পৰা আমি এনেকৈ দিয়াৰ লগে লগে অন হৈ গ'ল কিন্তু এই যে পইণ্টটো দেখিছে এই পইণ্টটো আমি য'তে ত'তে নাৰাখোঁ আমি ৰাখিম আমাৰ কাম কি সেইমতেহে ৰাখিম এটা বুজাই দিছোঁ ভালদৰে যদি আমি ভোল্ট জুখিব লাগে এটা বেটাৰীত কিমান ভোল্ট আছে কিমান ভোল্টৰ বেটাৰী হয় আমি যদি সেইটো জুখিব লাগে তেতিয়াহ'লে আমি এই ভোল্ট চিম্বলটোৰ ওচৰলৈ যাম ৰাইট ভোল্টৰ ওচৰলৈ আহিছে এই ভোল্টটো টুৰ পৰা ষ্টাৰ্ট হৈছে কিমানলৈকে আছে 600 লৈকে আছে কিন্তু এই ভোল্টটোত এটা কথা আছে যে এইটো হ'ল ডিসি ভোল্ট কাৰণ দুফালে প্যাৰেলেল আছে ভোল্টতো দুটা কথা আছে এটা আছে ডিসি এটা আছে এসি ডিসি ভোল্টটো সদায় আমি এই ৰেঞ্জটোত জুখিব লাগিব ডিসি ভোল্টৰ সিম্বলটো কেনেকুৱা হয় এডাল আছ থাকিব তলফালে ডট কাজ থাকিব এসি ভোল্টত কেনেকৈ থাকিব এসি ভোল্টত এডাল এনেকৈ কাৰ্ভ টাইপ থাকিব এডাল যদি দেখা পাইছে গতিকে আমি যেতিয়া ডিসি ভোল্ট জুখিম তেতিয়া আমি এইটোৰে জুখিম আৰু যদি এসি ভোল্ট জুখিম তেতিয়া আমি এইফালে জুখিম এসি ভোল্ট জুখিবৰ কাৰণে ধৰক আমাৰ ঘৰৰ মেইন যেটো সাপ্লাইট জুখিব লাগে তেতিয়া আমি এই চিনটো আমি এইফালে আনিম এইফালে যদি আমি বেটাৰী জুখিব লাগে বা যিকোনো ডিসি ভোল্ট আমি জুখিব লাগে আমি এইফালে আনিম এটা কথাটো হ'ল ভোল্টৰ আন্ডাৰটো ইয়াতে 2 আছে 20 আছে 200 আছে 600 আছে আমি ক'ত ৰাখিম কথাটো হ'ল আমি এফালৰ পৰা ট্ৰাই কৰিব লাগিব যে আমি জানো যে বেটাৰীটো 5 ভোল্ট তেতিয়াহ'লে আমি 2ত ৰাখি লাভ নাই তেতিয়া আমি 20ত ৰাখিব লাগিব কিন্তু এটা 200ত ৰাখিলে আমি মানে একদম প্ৰিচিজনটো নাপাম মানে কথাটো হ'ল যদি আমি 5 ভোল্টৰ বেটাৰী এটা আমি 200ত ৰাখি দিও তেতিয়াও সি দেখুৱাই দিব কিন্তু সি এটা ৰাফলি দেখুৱাব একদম একুৰেটলি সি দেখুৱাব নোৱাৰে গতিকে 5 ভোল্টৰ কাৰণে আমি 20ত ৰাখিব লাগিব ঠিক একেনিচিনাকৈ যদি আমি আমাৰ ঘৰৰ যদি 220 ভোল্ট জুখিব লাগে তেনেহ'লে আমি 200ত ৰাখি লাভ নাই ক'ত ৰাখিব লাগিব আমি 600 ৰাখিব লাগিব তেতিয়া আমি 220 ভোল্টটো পাম মই দেখুৱাই দিম বাৰু এইবিলাক এবাৰ আমি এটা প্ৰেক্টিকেল কৰি লওঁ প্ৰেক্টিকেল কৰাৰ আগত আমি আৰু ইয়াৰ ফাংচন কিছুমান কৰি লওঁ তাত ঠিক একেদৰে আমি এম্পিয়াৰ জুখিবলৈ আমি এইফালে ৰাখিব লাগে এম্পিয়াৰত কি আছে ইয়াতে এটো ডিসি এম্পিয়াৰৰ কথা লিখা আছে কাৰণ ইয়াতে ডিসি সিম্বলটো আছে আৰু এইফালে এটো ম্যাক্স 10 এম্পিয়াৰ তাৰ পিছত এইফালে
200 মিলি এম্পিয়াৰ 20 মিলি এম্পিয়াৰ 2 মিলি এম্পিয়াৰ ইদৰে বাঢ়ি আহি থাকে তো আমি সেই হিচাপতে আমি প্ৰপছডাল ৰাখিব লাগিব নেক্সট আহিলে এইটো কন্টিনিউটি টেষ্ট বুলি কয় এইটো বুজাই দিম কন্টিনিউটি টেষ্ট কি হয় ধৰা হল এইটো কত কামত আহে ধৰা হল কিবা এটা বস্তু কন্টিনিউটি আছে নে নাই আমি চাব লাগে মাজত কৰবাত ব্ৰেকেজ আছে নেকি কৰবাত সিঙা ভাঙা আছে নেকি আমি যদি তেনেকুৱা টেষ্ট কৰিব লাগে বা কম্পোনেন্ট কেতিয়াবা টেষ্ট কৰিবলৈ কন্টিনিউটি দৰকাৰ হয় সাপোজ ডায়োড এটা মাজত বেয়া হৈছে নেকি বা মাজত কিবা প্ৰবলেম হৈছে তাক জুখিবলৈ আমি কি কৰিম কন্টিনিউটি টেষ্ট কৰিম চাবচোন সাউন্ড পাইছে নে এইটো যেতিয়া সার্কিটটো ফিল হয় বা সার্কিটটো ক্লোজ হৈ যায় তেতিয়া ই সাউন্ড দিয়ে এটা এক্সাম্পল দেখুৱাইছো মই এইটো এটা বাল্ব এই বাল্বটোৰ মই কন্টিনিউটি টেষ্ট কৰিম সাউন্ড আহিছে মানে বাল্বটো ভাল হয় ই কন্টিনিউটি আছে মানে যদি ফিলামেন্টডাল ভিতৰত চিঙি থাকিলে হয় ই কিন্তু সাউন্ড নিদিলেহেঁতেন চাবচোন সাউন্ড পাইছে দেখিছেনে যদি চিঙি থাকিলেহেঁতেন তেতিয়া ই কন্টিনিউটি টেষ্টত ই ফেইল হ'লেহেঁতেন ঠিক একেদৰে যিকোনো ৱায়াৰ আমি টেষ্ট কৰিব পাৰোঁ ধৰা হ'ল মোৰ ওচৰত এডাল ৱায়াৰ আছে মই দেখুৱাই দিছোঁ একবাৰ 1 মিনিট ধৰা হ'ল মোৰ ওচৰত এডাল লেপটপৰ চাৰ্জাৰ এডাল আছে এবাৰ খুলি লৈছোঁ মই ওকে 1 মিনিট ওকে এডাল ৱায়াৰডাল আছে মোৰ তাত মই এডাল গম নাপাই এডাল ভাল নে বেয়া কেনেকৈ টেষ্ট কৰিম আমি এটা পইণ্ট ইয়াত ৰাখিম আৰু আনটো পইণ্টেৰে আমি ইয়াত টেষ্ট কৰিম চাউন্ড আহিছে মানে এই পইণ্টটো আৰু ইয়াৰলৈকে কানেক্টিভিটি ঠিকে আছে এবাৰ নেক্সটটো আমি জুখিম ইয়াৰ পৰাও চাউন্ড আহিছে গতিকে সেইটো ঠিকে আছে এবাৰ আমি এইটো জুখিম আৰ্থিংটো এইটো ঠিক আছে মানে আলটিমেটলি এই কেবলডাল ওকে আছে আমি এনেকুৱা ধৰণে আমি কিছুমান বস্তু টেষ্ট কৰিব পাৰোঁ নেক্সট আমি আৰু এটা বস্তু টেষ্ট কৰি দেখাম এই সুইচটো ধৰা হ'ল এই সুইচটো ভাল নে বেয়া আমি কতো নলগোৱাকৈ আমি টেষ্ট কৰিব লাগে আমি কাৰেণ্টত কতো কানেকশ্যন নকৰাকৈ আমি টেষ্ট কৰিব লাগে দুডাল প্ৰপছ আমি ৰাখিলোঁ লগাই দিয়াৰ লগে লগে সুইচ বন্ধ কৰি দিলোঁ সাউন্ড বন্ধ হৈ গ'ল একো সাউন্ড ওলাইছে মানে সুইচটো পাৰফেক্টলি কাম কৰি আছে ওকে নেক্সট আহিম এইফালে ৰেজিষ্টেন্স জোখে এতিয়া মোৰ ওচৰত ৰেজিষ্টাৰ নাই দেখুৱাব পাৰিলোহেঁতেন ৰেজিষ্টাৰে কি জোখে কিছুমান সি এটা ইলেক্ট্ৰনিক কম্পনেণ্টছ হয় সি কি কৰে জানেনে কাৰেণ্ট যাবলৈ বাধা দিয়ে সি একচুৱেলি কাৰেণ্ট ফ্ল'টোক সি বাধা দিয়ে গতিকে ৰেজিষ্টাৰ আমি জুখিবৰ কাৰণে কিমান ওমৰ ৰেজিষ্টাৰৰ যিটো ইউনিট সেইটো হ'ল ওম ইয়াত লিখা আছে 200 তাৰপিছত 2000 20000 2 লাখ আমি এনেদৰে গৈ আমি তাক ৰেজিষ্টাৰ জুখিব পাৰোঁ নেক্সট আমি এটা ভোল্ট বেটাৰী এটা জুখি চাওঁ এইটো এটা মোৰ ওচৰত বেটাৰী আছে আমি এটা প্ৰেক্টিকেল কৰি চাম একচুৱেলি এইটো মই বেটাৰীটো ভাল নে বেয়া মই গম নাপাওঁ বেয়া হ'লে বাৰু মই চেঞ্জ কৰি ল'ম এটা কাম কৰিছোঁ প্ৰথমতে আমি কি কৰিছোঁ 2 ভোল্টত আমি এইটো সেট কৰিছোঁ ডিচিত ৰাখিছোঁ কাৰণ এইটো এটা ডিচি বেটাৰী গতিকে ইয়াৰ পৰা আমি ডিচি ভোল্টেজ পাম এই দুডালৰ কথা নাই প্লাছ মাইনাছ আমি পিছত গম পাম একচুৱেলি মই বুজাই দিম আমি লগাই দিলোঁ কি আহিছে 1 আহিছে ভোল্টেজ ই শ্ব' কৰা নাই কিয় কৰা নাই জানানে কাৰণ ই 2 ভোল্টতকৈ ডাঙৰ গতিকে আমি এবাৰ 20 ভোল্টলৈ লৈ যাম চাওক 4 ভোল্ট দেখুৱাই দিলে এতিয়া কথাটো বুজি পাইছেনে 2 ভোল্টত থাকিলে ই শ্ব'য়ে নকৰিব কাৰণ ইয়াৰ ভোল্টেজ বেছি হয় যদি 200 লে নিও কি হ'ব যদি 200 লে নিও ই দেখুৱাইছে কিন্তু অকল 4 দেখুৱাইছে 4140 ই প্ৰিচিজনত ভালকে মানে পাৰফেক্টলি হি একুৰেটলি দেখুৱাব পৰা নাই গতিকে ইয়াক 20 লে আনিব লাগিব 20 চাওক 4.0405 কি ধুনীয়াকৈ দেখাইছে এতিয়া চাওক আমি এই দুডাল যদি উলটাই দিওঁ ইয়াত কি চেঞ্জেছ হয় মন কৰিব আমি এই দুডাল উলটাই দিছোঁ ইফালে দিলোঁ এবাৰ আমি ইফালে দিলোঁ চাওক আগত মাইনাছ আহি গ'ল ভোল্টেজ ঠিকে আছে সেম এমাউণ্ট দেখুৱাইছে কিন্তু আগত মাইনাছ আহি গ'ল মাইনাছ কিয় আহি গ'ল জানানে কাৰণ পোলাৰিটি ৰিভাৰ্ছ হৈছে মানে কথাটো হ'ল এইডাল একচুৱেলি ব্লেক মানে ইটো গ্ৰাউণ্ড হয় ই নিগেটিভ হয় গতিকে নিগেটিভডাল পজিটিভত লগাই দিয়া আছে সেইকাৰণে মাইনাছ আহিছে আৰু পজিটিভডাল নিগেটিভত লগাই আছে এতিয়া যদি আমি কাম কৰোঁ যে এই নিগেটিভডাল আমি বেটাৰীৰ নিগেটিভত দিম আৰু এই পজিটিভডাল বেটাৰীৰ পজিটিভত দিম এতিয়া চাওক মাইনাছ চিনডাল অহা নাই গতিকে এইটোৰ সহায়ত আমি পজিটিভ নিগেটিভো জুখিব পাৰোঁ এটা বেটাৰী যদি আমি চিনি নাপাওঁ যে কোনটো পজিটিভ কোনটো নিগেটিভ তেনেদৰে আমি জুখিব পাৰোঁ চাওক গতিকে এই বেটাৰীটো ভাল বুলি আমি গম পালোঁ কাৰণ
ইয়াৰ যিমান ভোল্ট থাকিব লাগে সিমান ভোল্ট ইয়াৰ তাত আছে মই আৰু এটা বেটাৰী টেষ্ট কৰি দেখুৱাইছো এইটো এটা 9 ভোল্টৰ বেটাৰী হয় মই নাজানো এটো ভাল নে বেয়া মই টেষ্ট কৰিম এতিয়া ইয়াক 9 ভোল্টৰ কাৰণে 20 ঠিক আছে এবাৰ 2 ত লগাই চাইছো মই -1 কাৰণ ৰিভাৰ্স পোলাৰিটিত আছে 1 দেখুৱালে 20 লে লৈ গৈছো মই কিমান আহিছে 8.63 এটা উলটাই দেখাই দিম মই এবাৰ উলটাই দেখাই দিওঁতে কি আহিছে 8.61 পইণ্টত ইমান বেছি কথা নাই এটা মাইনাস চিন আহিছে গতিকে যদি এইটো আমি যদি ইয়াত লগাইছো আৰু এইটো ইয়াত লগাইছো মাইনাস আহিছে তাৰমানে আমি উলটাই দিব লাগিব উলটাই দিলে পজিটিভ আহিব এতিয়া চাম আমি উলটাই দি চালো পজিটিভ আহিছে মানে ব্ল্যাক ডাল যেহেতু ইয়াত আছে আৰু ভোল্টেজত কোনো ধৰণৰ মাইনাস চিন নাই এডাল হল নেগেটিভ আৰু এডাল যেহেতু ইয়াত আছে এটো পজিটিভ কিন্তু এটা কথা মন কৰিব যে এটো পারফেক্টলি লাগিছে নে নাই হেটো এটো উলটাই দিয়াৰ লগে লগে ৰিজাল্ট চেঞ্জ হৈ যাব ব্ল্যাক ডাল সদায় কমনত থাকিব লাগিব আৰু আন্ডাল সদায় ইয়াত থাকিব লাগিব ব্ল্যাক ডাল যদি কমনত হেৰি ৰেড ডাল ইয়াতে ভুল হৈ যাব গতিকে ইয়াৰ পৰা যদি আপুনি পারফেক্টলি এই দুটা ফিটিং কৰিছে তেনেহলে ৰিজাল্টটো খালি মেলি নহয় মানে এডাল সদায় নেগেটিভ এডাল পজিটিভ আৰু বেটাৰীটো ভাল নে বেটাৰীটো পাৰ্শিয়ালি ভাল মানে বেটাৰীটোৰ হেৰি ডাউন হৈছে ভোল্টেজ ডাউন হৈছে ই হয়তো কিছুমান ক্ষেত্ৰত কাম নকৰিব কাৰণ অকল 8 ভোল্ট আছে সো ই কিছুমান এপ্লায়েন্সত কাম নকৰিব ইয়াক আমি ৰিপ্লেস কৰিব লগা হৈছে আৰু যেহেতু এটো নন ৰিচাৰ্জেবল গতিকে ইয়াক আমি চেঞ্জ কৰিব লাগিব গতিকে মাল্টিমিটাৰ এনেদৰে ব্যৱহাৰ কৰিব পাৰি আৰু মাল্টিমিটাৰ ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত সদায় এই দুটা বস্তু সাৱধান হ'ব যে এটা কোড আছে কোড নাই আৰু এটা বস্তু জুখি দেখাইছো মই আমাৰ ঘৰৰ সাপ্লাইটো জুখি দেখুৱাইছো এখন মোৰ ওচৰত বোৰ্ড আছে ভিতৰলে ঢুকি পাই না পানা জানো গতিকে ইয়াত লগোৱাৰ আগত মই সাৱধান হম যে এই বস্তুটো মই কোড ৰাখিছো এই বস্তু চেঞ্জ কৰিব লাগিব কলে নিব লাগিব 600 লে নিব লাগিব কিয় কাৰণ ঘৰৰ সাপ্লাই আহে 220 বা 230 যদি 200 লে লৈ যাও চাব কি হ'ব 1 দেখুৱাইছে ইছয়ে কৰা নাই কিয় শো কৰা নাই কাৰণ 200 তকৈ ওপৰত আছে গতিকে আমি 600 লে লৈ গৈছো লৈ গৈ আমি যদি ইফালে চাও 238 240 239 আপ ডাউন হৈ আছে 230 ৰ ওপৰ আছে 238 হৈ থৈছো 230 আছে যদি আমি উলটাই দিও মাইনাস চিন আহিবনে নাই অহা কিয় অহা নাই কাৰণ এসিড কোনো পজিটিভ নেগেটিভ নাথাকে পোলাৰিটি এসিড নাথাকে সেই কাৰণে এসি ভোল্টেজত কোনো ধৰণৰ পজিটিভ নেগেটিভ সাধাৰণতে পোৱা নাযায় গতিকে এইটো মাল্টিমিটাৰ লাইটৰ ফাংচনো আছে এনেদৰে জ্বলাই দিলে লাইট জ্বলে গতিকে আখৰ পঢ়াত সুবিধা হয় এনেকুৱা ধৰণৰ ভাল মাল্টিমিটাৰ এটাৰ মই লিংকটো দি থৈ দিম আপোনালোকে কিনিব পাৰে যদি মাল্টিমিটাৰৰ ওপৰত আৰু এডভান্স লেভেলত যদি লাগে বিভিন্ন মই কম্পোনেন্ট বিলাকেৰে টেষ্ট কৰি দেখুৱাম যে কেনেদৰে মাল্টিমিটাৰ এটা ইউজ কৰিব লাগে আজিলৈ ইমানেই যদি চেনেলটো ভাল লাগে সাবস্ক্ৰাইব কৰি থব কাৰণ ইয়াত মই বহুত ভ্যালুএবল ইনফৰমেশন দি থাকো লগতে মই ল্যাপটপ ৰিপেয়াৰিং বা যিকোনো ইলেক্ট্ৰনিক্স ৰিপেয়াৰিংৰ লগত ৰিলেটেড ভিডিও মই আপলোড কৰি থাকো থ্যাংক ইউ